নমস্কার, বিনীতা বৰা বিনীতা বৰা চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই খুব ধুনীয়া ৰেচিপি এটালৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰেচিপিটো দেখিলে আপোনালোকৰ নিশ্চয় খাওঁ খাওঁ লাগিব। বলকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। তাৰ আগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নেপাহৰিব। তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ চাই থাকিব পাৰিব। বলকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। এয়া মই প্ৰথমতে কোলা কেৰাহী এটাতে মাংসখিনি বইল কৰি লৈছোঁ, গাহৰি মাংসখিনি। এয়া মোৰ মাংস বইল হৈ গ'ল। এতিয়া মই কাঁহী এখনতে কাঢ়ি লওঁ মাংসখিনি। এয়া মই মাংসখিনি কাঢ়ি ল'লোঁ। এতিয়া চালনী বা খৰাহী এটাতে মই ৰ'দত শুকুৱাই ল'ম। ৰ'দত শুকালে খাবলৈ ভাল হয়। এয়া মই মাটি দাইলখিনি এঘণ্টামান তিয়াই থোৱাৰ পাছত ধুনীয়াকৈ বাকলিখিনি গুচাই লৈছোঁ। মাটি দাইল সদায় এঘণ্টামান তিয়াই থ'ব লাগে, তেতিয়া বাকলিখিনি গুচি যায়, নহ'লে কোলা কোলা হয় বাকলি থাকিলে মানে। তাৰ লগতে লৈছোঁ মই আলুগুটি এটা কাটি। এতিয়া মই মাটি দাইলখিনি বইল কৰি ল'ম। মাটি দাইলখিনি বইল কৰিবৰ কাৰণে মই কুকাৰ এটাতে এমুখ পানী দি লৈছোঁ। এতিয়া মই ইয়াতে বইল কৰি ল'ম। মাটি দাইলখিনি ইয়াতে মই বাকি দিছোঁ। মাটি দাইলখিনি কুকাৰত দিয়াৰ পাছত মই ঢাকনখন লগাই গেছৰ ষ্ট'ভটো অন কৰি দিছোঁ। এতিয়া মই ইয়াত তিনিটা চিটি মাৰিবলৈ দিম। এয়া তিনিটা চিটি মৰাৰ পাছত মই কুকাৰৰ ঢাকনাখন এৰুৱাই দিলোঁ 10 মিনিটমানৰ পাছত। এয়া মাটি দাইলখিনি সিজিছে ধুনীয়াকৈ। এতিয়া মই ভাজিবৰ কাৰণে ৰেডি কৰিম। এয়া মই গাহৰি মাংসখিনি ৰ'দত শুকাই লোৱাৰ পাছত এয়া বাতিটোতে মই থৈ দিলোঁ। গাহৰি মাংসৰ মই তেলিখিনিহে ব্যৱহাৰ কৰিছোঁ, তেলিটো দিলে মানে খাবলৈ ভাল হয়, সেইকাৰণে মই তেলিটো বেছি ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ভাজিবৰ কাৰণে ৰেডি কৰিম। মানে কেৰাহী এটাতে মিঠাতেল অকণমান দি গৰম কৰি লৈছোঁ। এয়া মোৰ তেলখিনি গৰম হৈয়ে গৈছে। তেলখিনি গৰম হোৱাৰ পিছত মই গেছৰ ষ্ট'ভটো লো কৰি ৰাখিছোঁ। এতিয়া মই আলুগুটিখিনি আৰু মাংসখিনি ইয়াত ফ্ৰাই কৰি ল'ম। এনেদৰে লৰাই দিছোঁ। ইয়াত আলুগুটিখিনিও দি দিছোঁ মই। তাৰপিছত আকৌ এনেদৰে লৰাই দিছোঁ। অকণমান ফ্ৰাই কৰি ল'ম মই। মই ইয়াতে হালধি এচামুচ দি দিছোঁ। তাৰপিছত আকৌ এনেদৰে লৰাই দিছোঁ। অকণমান ৰঙচুৱা কৰি ল'ম মই। মোৰ ফ্ৰাই হৈ গৈছে। এতিয়া মই কাঢ়ি ল'ম। মাংসখিনি মই কাঢ়ি ল'লোঁ। এতিয়া সেইখিনি তেলতে মই আদা নহৰু পিঁয়াজ ভাজি ল'ম এনেদৰে। ইয়াৰ লগত দিম মই মিঠিগুটি এচামুচ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই এনেদৰে ভাজি থাকিম। এতিয়া মোৰ পিঁয়াজখিনি ৰঙচুৱা হৈয়ে গৈছে। এতিয়া মই আকৌ ভাজি থোৱা মাংসখিনি আকৌ ইয়াতে দি দিছোঁ। এতিয়া মই দিম ইয়াতে ৰেড চিলি পাউডাৰ আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ। আকৌ এনেদৰে লৰাই দিম।
এতিয়া মই ইয়াতে দিম নিমখ এচামুচ আকৌ মই এনেদৰে লৰাই দিম এতিয়া মই ইয়াতে দিম বইল কৰি থোৱা মাটি দাইলখিনি সববোৰ মই দি দিলোঁ ইয়াতে এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকি ৰাখিছোঁ আপোনালোকেও এনেকৈ মাটি দাইল আৰু গাহৰি মাংসই বনাই খাই চাব পাৰিব মই বনোৱা ধৰণে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাবচোন লগতে লাইক কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব নাই কৰা প্লিজ ছাবস্ক্রাইব কৰিব।